গুৰু দায়িত্ব গণতান্ত্ৰিক সামাজিক সাংস্কৃতিক ধৰ্মীয় অনুষ্ঠান শ্ৰীমন্ত শঙ্কৰদেৱ সংঘৰ দায়িত্ব লবলৈ বাছনি হল পদাধিকাৰ 10 ফেব্ৰুৱাৰীৰ প্ৰতিনিধি সভাত পুনৰ গধুৰ দায়িত্ব কাম পাতি লব প্ৰাক্তন পদাধিকাৰী লক্ষ লক্ষ ভকতে নিৰ্বাচন কৰিলে ভবেন্দ্ৰনাথ ডেকা সম্প্ৰতি শ্ৰীমন্ত শঙ্কৰদেৱ সংঘৰ উপদেষ্টাৰ দায়িত্ব বহন কৰা ভবেন্দ্ৰনাথ ডেকা হ'ব এতিয়াৰে পৰা শ্ৰীমন্ত শঙ্কৰদেৱ সংঘৰ পদাধিকাৰ কমলাকান্ত বৰাৰ উত্তৰ খুৰীৰ দায়িত্ব ল'ব ভবেন্দ্ৰনাথ ডেকাই শ্ৰীমন্ত শঙ্কৰদেৱ সংঘৰ মূল কাৰ্যালয় নগাঁৱত নিৰ্বাচনী সমিতিৰ ৰুদ্ৰদাৰ বৈঠকত লোৱা হল এই সিদ্ধান্ত ইফালে সেৰেং পথাৰৰ বিশাল ভূমিত চলিছে ৯২ সংখ্যক অধিৱেশনৰ আয়োজন আগন্তুক ফেব্ৰুৱাৰী মাহত হ'ব লগা সংঘৰ বাৰ্ষিক অধিৱেশনৰ বাবে সাজু হৈছে লাখ লাখ ভকত বৈষ্ণৱ শ্ৰমদান কৰিবলৈ বাট কৰিবাই গৈছে বিভিন্ন জিলাৰ লোক লৈছে হৰিৰ নাম কাটিছে নৰা আমি বড়ো মিচিং কছাৰী সকলো জনগোষ্ঠীৰ মানুহ একত্ৰিত হৈ আমি ৯২ সংখ্যক অধিৱেশন পাতিবৰ বাবে ইয়াত সমবেত হৈছোঁ আৰু আজি যি এই শ্ৰমদান দিবলৈ আমি আহিলোঁ ইমান বৰষুণতো নেওচি এআঁঠুলৈকে পানী হৈ গৈছে তথাপিও আমি নৰা কাটিবলৈ এৰা নাই আজি অধিৱেশনৰ কাৰণে কাম কৰিব আছে এই নৰা কাটি দিলে মুকলি হাকলি কৰিলে ভকত বৈষ্ণৱ সকলো আহিলে মানে লাগিব জেগাটো সুন্দৰ কৰিছে এই বতৰ ডাৱৰীয়া হলো ডাৱৰীয়া বতৰ বৰষুণ দিছে তথাপি আমাৰ কাম কৰি আছে কাম কৰিবই লাগিব কাম কৰিলে কাম হ'ব সিদ্ধ হ'ব সিদ্ধি হ'ব ভগৱন্ত কৃপা কৰিব আহ্বান জনাইছো আৰু অতি আগ্ৰহেৰে আমি বাট চাই আছো ভকতক আদৰণি জনাবৰ কাৰণে আৰু আপোনালোকে সকলোৱে দেখিছে যে আজি এই বতৰ প্ৰতিকূল বতৰকো নেওচি আমাৰ বাপ বান্ধৱসকল ধেমাজি জিলাৰ পৰা আহিছে গোগামুখৰ পৰা আহিছে বৰলনিৰ পৰা আহিছে আইসকল জোনাইৰ বেয়া চাপৰিৰ পৰা আহিছে নীলখৰ ভিতৰৰ পৰা আহিছে আমগুৰি বহু ভিতৰৰ পৰা ভকত আহিছে আহিয়াত আবুলো অতি উলহ মালহেৰে অধিৱেশনৰ কামসমূহ কৰি আছে নিৰ্মাণ কৰিছে ভোজনালয় শিবিৰ তুৰণ যাকে যাকে পুৰুষ মহিলাই নিতৌক হৰটকীয়াকৈ কামত ধৰিছে হেপাহৰ অধিৱেশনখনলৈ মাজত মাত্ৰ কেইটামান দিন বিশাল আয়োজনত যেন ৰৈ নাযায় কোনো ত্ৰুটি ইফালে শ্ৰীমন্ত শঙ্কৰদেৱ সংঘৰ গুৰু দায়িত্ব লবলৈ সাজু হৈছে নৱনিৰ্বাচিত পদাধিকাৰ ভবেন্দ্ৰনাথ ডেকা শ্ৰীমন্ত শঙ্কৰদেৱ সংঘক লৈ বহু আশা নতুন পদাধিকাৰ ভবেন্দ্ৰনাথ ডেকাৰ শ্ৰীমন্ত শঙ্কৰদেৱ সংঘৰ সাংগঠনিক দিশ বৰ্তমান বহুত যথেষ্টখিনি বিতৰ্ক আৰু প্ৰত্যাহ্বানৰ সন্মুখীন হৈছে শ্ৰীমন্ত শঙ্কৰদেৱ সংঘ এইখিনিৰ পৰা আমি কেনেকৈ সংঘটো আমি উদ্ধাৰ কৰি আনিব পাৰোঁ আৰু সকলোৰে আস্থা আৰু বিশ্বাস ভাজন আমি কেনেকৈ হ'ব পাৰোঁ সেই দিশত আমি কাম কৰিম সাংগঠনিক স্থিতি যাতে আমাৰ সবল হয় সেইটো সেই দিশত কাম কৰিম হৰি কথা কৈ থাকিলেই নহ'ব আমি আৰ্থিকভাৱেও সবল হ'ব লাগিব গতিকে সেই দিশত আমি একবাৰ শ্ৰমহীন কোনো জাতিয়ে কেতিয়াও বিকাশৰ পথেৰে উন্নতিৰ পথে আগবাঢ়িব নোৱাৰে গতিকে আমি সমস্ত কথা আগত ৰাখি আমি কেনেকৈ এটা সুন্দৰ সবল এটা জাতি নিৰ্মাণ কৰিব পাৰোঁ তাৰ কাৰণে আমি প্ৰচেষ্টা চলাম ৰঙিয়াৰ মুৰাৰাৰ নিবাসী ভবেন্দ্ৰনাথ ডেকাই তৃতীয়বাৰলৈ দায়িত্ব ল'ব পদাধিকাৰৰ পূৰ্বতে শ্ৰীমন্ত শঙ্কৰদেৱ সংঘৰ বাৰ্তালোচনী মণিকাঞ্চনৰ প্ৰাক্তন সম্পাদক প্ৰাক্তন উপ পদাধিকাৰ দুবাৰকৈ পদাধিকাৰ শ্ৰীমন্ত শঙ্কৰদেৱ বিশ্ববিদ্যালয়ৰ প্ৰাক্তন আচাৰ্য ৰঙিয়া মহাবিদ্যালয়ৰ প্ৰাক্তন অধ্যক্ষ ভবেন্দ্ৰনাথ ডেকাক লৈ আশাবাদী শ্ৰীমন্ত শঙ্কৰদেৱ সংঘৰ লাখ লাখ ভকত হাৰকপোৱা হিতকো নেওচি শতাধিক ভকতৰ এই বিশাল আয়োজনৰ মাজতে নতুন পদাধিকাৰ নিৰ্বাচনৰ খবৰটো উৎসাহিত কৰিছে দুগুণে এতিয়া অপেক্ষা মাথো শ্ৰীমন্ত শঙ্কৰদেৱ সংঘৰ ৯২ সংখ্যক বাৰ্ষিক অধিৱেশনলৈ ৰঙিয়াৰ পৰা অংকুৰ কলিতা জুনাইৰ পৰা দিগন্ত লিচাং পেগু আৰু নগাঁৱৰ পৰা কৃষ্ণ শইকীয়া ৰিপৰ্ট ND 24 আপুনি চাই আছে ND 24 সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰ